অনলাইন যোৱাটো আমাৰ অসমত নিষিদ্ধ সেই নিষিদ্ধ এটা ব্যৱস্থা লৈ মানুহক জুৰুলা কৰাটো আমি কোনোপধ্যে মানি ল'ব নোৱাৰোঁ তাৰ বিৰুদ্ধেও আমি তীব্ৰভাৱে অভিযান চলাম বুলি সদনক আশ্বস্ত কৰিছোঁ আৰু এই যিটো পাৰ্টিকুলাৰ আমাৰ মিছামাৰীৰ অনলাইন যোৱাৰ ব্যাপক প্ৰয়োহৰ এই কেছটোৰ বিষয়ে মই আপোনালোকক আপোনাক জনাব বিচাৰিছোঁ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া শোণিতপুৰ জিলা আৰক্ষীয়ে নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে আৰু কেছ নাম্বাৰটো হৈছে মিছামাৰী পি এছ কেছ নাম্বাৰ ইলেভেন অব্লিক টু জিৰ' ফ'ৰ ইউ অব্লিক এছ থাৰ্টিন অব্লিক ফৰ্টিন আছাম বেটিং এণ্ড গেম্বলিং এক্ট নাইনটিন চেভেণ্টি এই গোচৰৰ পদকীয়া জালাল শ্বেখ বৰ্তমান পলাতক অৱস্থাত আছে অসম আৰক্ষীয়ে সকলো ধৰণৰ যোৱাৰ ওপৰত কঠোৰ ব্যৱস্থা ইতিমধ্যে লৈ আহিছে সন্মানীয় অধ্যক্ষ ডাঙৰীয়া অনলাইন যোৱা ছচিয়েল নেটৱৰ্কৰ দ্বাৰা প্ৰচাৰ হয় আৰু সেইবাবে প্ৰলোভন দেখুৱাই গ্ৰাহকক আকৰ্ষিত কৰিব বিচাৰে আৰু শেষত গ্ৰাহকসকলে এনেকুৱা যোৱাৰ এপছৰ পৰা প্ৰবঞ্চিত হয় যিহেতু এইটো অনলাইন ব্যৱস্থা সেইবাবে যিকোনো সহজ সৰল ব্যক্তি প্ৰলোভনত এনে প্লেটফৰ্মত জড়িত হৈ যায় আৰু শেষত প্ৰবঞ্চনাৰ বলি হয় অধ্যক্ষ ডাঙৰীয়া এই অপৰাধ ৰোধ কৰাৰ বাবে অসম আৰক্ষীয়ে বহু ব্যৱস্থা ইতিমধ্যে হাতত লৈছে অসম আৰক্ষী ছচিয়েল মিডিয়া ৱেবছাইট ফেচবুক টুইটাৰ ইনষ্টাগ্ৰামৰ দ্বাৰা ব্যাপক প্ৰচাৰ কৰা আৰু বিভিন্ন ধৰণৰ সজাগতা সভাৰ দ্বাৰা ইয়াৰ বিৰুদ্ধে প্ৰচাৰ চলোৱা হৈছে সন্মানীয় অধ্যক্ষ ডাঙৰীয়া দুহেজাৰ তেইছ চনৰ জুলাই মাহত অসম আৰক্ষীয়ে দুখন চাইবাৰ আৰক্ষী থানা আৰু দুখন চাইবাৰ আৰক্ষী চকী ইতিমধ্যে স্থাপন কৰিছে তাৎক্ষণিকভাৱে প্ৰবঞ্চিত গ্ৰাহকক সহায় কৰাৰ বাবে অপৰাধ তদন্ত বিভাগত ট'ল ফ্ৰী নাম্বাৰ নাইনটিন থাৰ্টি স্থাপন কৰা হৈছে এই ক্ষেত্ৰত ভুক্তভোগীসকলে আৰক্ষীৰ ওচৰত অভিযোগ দাখিল কৰিবলৈ সহায় সজাগতাৰ অভাৱ পৰিলক্ষিত হৈছে অধ্যক্ষ ডাঙৰীয়া আমাৰ বহু ব্যক্তিয়ে এই বাতৰিটো এই এই পাৰ্টিকুলাৰ কেচটো পেপাৰত ওলোৱাৰ কাৰণে আৰক্ষীয়ে নিজাকৈ গোচৰ ৰুজু কৰিছে কিন্তু সাধাৰণতে যিসকল প্ৰবঞ্চিত হয় তেওঁলোকে গৈ আমাৰ থানাত কেচ নকৰে হয়তো ভাৱে তেওঁলোকে লাজ পায়ো তেওঁলোকে নিজেই তাতে ইনভলভ হৈছিলে গতিকে লাজো পাব পাৰে বা তাৰ পৰা একো ফলাফলো নোলাব পাৰে এনেকুৱা ধৰণৰ এটা চিন্তাধাৰাৰ কাৰণে যিসকল প্ৰবঞ্চনাৰ বলি হয় তেওঁলোকে গৈ আমাৰ পুলিচত বা থানাত কেচ দাখিল নকৰে গতিকে আমি সজাগতাৰ সৃষ্টি আৰু কৰিব লাগিব অসম আৰক্ষীয়ে ইতিমধ্যে আমি কৈছোঁ আমি ফেচবুক ইনষ্টাগ্ৰাম টুইটাৰৰ যোগেদি বা বিভিন্ন সজাগতাস যোগেদি আমি এই ক্ষেত্ৰত সজাগ কৰিবলৈকে প্ৰচেষ্টা চলাইছোঁ গতিকে আমিও সকলোৱে আমি আহান জনাম আমাৰ বিধায়কসকলকো আহান জনাম আমাৰ যিসকল সমাজৰ আগৰণুৱা ব্যক্তি আছে তেখেতসকলকো আহান জনাম যাতে এই অনলাইন যোৱাত আমাৰ যিসকল নিৰীহ ব্যক্তি প্ৰলোভিত হৈ অংশগ্ৰহণ নকৰে আৰু যাতে প্ৰবঞ্চিত নহয় সকলোকে আমি সজাগ কৰিবলৈকে অনুৰোধ জনাম